and let it learn on its own, just like a child learning from experience. So today, we have seen AI in almost every kind of industries, may it be healthcare, everyday life, or economy, or simply by listening to Jensen Huang saying in his introductory speech about AI almost like 36 times. So it's really exceedingly popular, and because of its rapid growth brings big responsibilities. So here we have our main speaker, Barnabda. Uh, so he will be giving us a brief about how ML and AI and everything that is working around us. So thank you, Barnabda, and I'm handing it off to you. Good evening. Am I audible? Yes, sir. Okay, fine. So, like English, Hindi, ya Khomya, kuntu language. অসমীয়াতে কৰো কাৰো যদি একো প্ৰব্লেম নাই চ' আজি বেচিকলি আমি লাইক বিগিনাৰ লেভেলত অলপ ML-ত ডিপ ডাইভ কৰিম আৰু বস্তুবোৰ চাম শিকিম কেনেকে কাৰণ আজিকালিতো AI বুলি ক'লে জাষ্ট মানুহে LLMs আৰু চাট জিপিটি জেমিনাই মানে ভাবে বাট নো লাইক তাতকেও বহুত লাইক ৱৰ্ল্ডটো একচুৱেলি বহুত ফাষ্ট হয় তাতকেও লাইক মানুহ বহুত নেৰ হৈ গৈছে আজিকালি চবে লাইক ডিপ লাৰ্ণিঙৰ বিষয়ে ভাবি থাকে বাট লাইক কোৰ ML-ত যদি যোৱা বহুত শিকিব লগা বস্তু আছে আৰু মানুহে এইবোৰ বস্তু স্কিপে কৰি দিয়ে চবে ডাইৰেক্ট একেবাৰে তোমাৰ জেন AI তোমাৰ AI জেন্স এইবোৰ ডাইভ কৰি দিয়ে বাট নো চ' ষ্টেপ বাই ষ্টেপ আমি চব শিকিম হা চ' ৱেইট let me present you something. Hello. So traditional programming language আমাৰ কি হয় যে আমি নিজে প্ৰবলেমছবোৰ আমি নিজে সলভ কৰো ডাইৰেক্টলি লাইক হাৰ্ড কোড কৰি কিনে লাইক কম্পিউটাৰে তাৰ নিজৰ একো মানে ইনপুট নাই তাত ই জাষ্ট আমাক হেল্প কৰে আউটপুটছবোৰ দিবৰ কাৰণে বাট লাইক মেচিন লাৰ্ণিঙত কি হয় আমাৰ আমি কম্পিউটাৰক জাষ্ট ডেটাটো দিওঁ লাইক এনেকুৱা টাইপৰ ডেটা দিওঁ য'ত মানে আমাৰ মানে ইনপুটছ আছে প্লাছ আউটপুটছ আছে আৰু তাৰে সেই ট্ৰেন্ডছবোৰ কম্পিউটাৰে নিজে ডিকোড কৰি কিনে আমাক ফিউচাৰ যোনবোৰ আমি ডেটা প্ৰভাইড কৰিম তাৰে ওপৰত আমাক প্ৰেডিকশ্যনছ দিব so that's basically like how machine learning works yeah. And coming to real world examples like আজিকালি কি হৈছে যে মানে machine learning AI বুলি ক'লে সবে just chat gpt আৰু gemini বুলিয়ে ভাবে but like back in like 6-7 years ago মানে normal মানুহবোৰতো LLMs কথা গমে পোৱা নাছিল তেতিয়া আহিছিল মানে basic example of AI বুলি ক'লে আমাৰ সবচে প্ৰথমটো আপোনাৰ YouTube recommendation system Spotify recommendation system Netflix recommendation system এইবোৰৰ কথা আহে computer vision আছে আৰু predictive analysis এইবোৰৰ কথা আহে in fact আৰু এটা unique মই example এটা দিব বিচাৰিম wait আচ্ছা like আমি মাজে মাজে চাওঁ
লাইক তোমালোকে কেতিয়াবা ৰিয়েলাইজ কৰিছা আমি যে কাপোৰ ড্ৰেছবোৰ যে পিন্ধো স্মল মিডিয়াম লাৰ্জ এইবোৰ লাইক কেনেকে মানে দিয়া হয় যে ইমান চাইজৰ পৰা ইমান চাইজৰ মানুহবোৰ লাইক স্মল হ'ব, ইমানৰ পৰা ইমান মিডিয়াম হ'ব, ইমানৰ পৰা ইমান লাইক লাৰ্জ চাইজ হ'ব, লাইক টি চাৰ্টৰ চাইজ বেচিকলি আমি যদি ভাবো। তো এই চাইজেছবোৰ যে মানে ডিচাইড কৰে এইটোও ইভেন লাইক মেচিন লাৰ্নিং ইউজ কৰি কৰা হয়। চ' দেটছ লাইক বহুত লেম এক্সাম্পল হয় বাট লাইক ইণ্টাৰেষ্টিং বেচিকলি। আৰু দেন কামিং টু টাইপছ অফ মেচিন লাৰ্নিং মডেলছ আমাৰ থাকে ছুপাৰভাইজ মেচিন লাৰ্নিং। বেচিকলি জেনেৰেলি দুটাই মেইন আছে, ছুপাৰভাইজ আৰু আনছুপাৰভাইজ। চ' আমি যোনটো ডেটা আমি মেচিন মানে বেচিকলি আমি যেতিয়া আমি ফিড কৰোঁ, ত' বেচিকলি টেবুলৰ ফৰ্মেটত থাকে, ৰ'জ থাকে, কলমছ থাকে না। আৰু কলমছবোৰৰ ওপৰত বেচিকলি আমাৰ লেবেলছ থাকে। চাপ'জ বেচিকলি চাপ'জ যদি এইটো হাউচ প্ৰাইজিঙৰ যদি ডেটা হ'ল হয়, তে ইয়াত চব ইনপুটছবোৰ থাকিল হয়, হাউচ নম্বৰ 1, হাউচ নম্বৰ 2, হাউচ নম্বৰ 3, ইয়াত ওপৰত থাকিলে এই ঘৰত কেইটা ৰুম আছে, ঘৰত লাইক চাপ'জ কিমান স্কুৱেৰ মিটাৰ, এৰিয়াটো কিমান ডাঙৰ ন, এনেকুৱা ওচৰত বেলেগ নেইবাৰহুডত কিমান ঘৰ আছে, এনেকুৱা টাইপৰ লেবেল ডেটা। আৰু যিমান আমি লেবেল ডেটাৰ ওপৰত যিমান মেচিন লাৰ্ণ মানে যিমান মডেলছ থাকে সেইবোৰক আমি ছুপাৰভাইজ মেচিন লাৰ্নিং বুলি কওঁ। আৰু সেই লেবেল ডেটাৰ ওপৰতে কাম কৰি যিবোৰ আমাৰ ৰেজাল্ট ওলায় ন, ত' দেটছ বেচিকলি ছুপাৰভাইজ মেচিন লাৰ্নিং। আৰু থাকে আনছুপাৰভাইজ মেচিন লাৰ্নিং। ইয়াত কিন্তু হয় কি যে ডেটাবোৰত মানে লেবেলছ নাথাকে। ইয়াত আমি কৰোঁ কি যে লেবেলছ নাথাকে বাট আমি লাইক উই লাইক ট্ৰাই টু ফিগাৰ আউট চাম কাইণ্ড অফ লাইক ট্ৰেণ্ড উইথ দ্য ডেটা, আৰু এই ট্ৰেণ্ডটোৱে বেচিকলি আমি এনালাইজ কৰোঁ। ত' ইয়াত পিপিটিটো পিছত শ্বেয়াৰ কৰি দিয়া হ'ব গ্ৰুপত, চবে চাই ল'ব পাৰিবা কিমান লাইক বেলেগ বেলেগ টাইপৰ লাইক মেচিন লাৰ্নিং মডেলছ আছে, নিজে নিজে এক্সপ্ল'ৰ কৰি ল'ব পাৰিবা। আজি আমি চিন্স জাষ্ট 1 hour আছে, চ' আমি জাষ্ট এটা মেচিন লাৰ্নিং মডেলে চাম ইয়াৰ পৰা, আৰু এইটো আমাৰ লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল। চ' কামিং টু লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল, চ' ইয়াত মই এইটো বেচিকলি মই ড্ৰ কৰি কেনে দেখাম এতিয়া। চ' আমি যেতিয়া লাইক চাপ'জ সেই এক্সাম্পলটোৱে লৈ লওঁ আমি, একদম বেচিক মানে হাউচ প্ৰাইজিঙৰ ডেটা হা, হাউচ প্ৰাইজিঙৰ ডেটা। চাপ'জ ইয়াত আমাৰ হাউচেছবোৰৰ নাম আছে ন, চাপ'জ ইয়াত হাউচ নম্বৰ 1, আৰু ইয়াত ইমান each one, each two, each three, ইয়াত আমাৰ বেলেগ বেলেগ আৰু কলমছ আছে, বেলেগ বেলেগ প্ৰপাৰ্টিজ আছে। চ' এইবোৰ এই পুৰা বস্তুটোক আমি কি বুলি কওঁ? ট্ৰেইনিং ছেট বুলি কওঁ, ট্ৰেইনিং ছেট বুলি কওঁ। আৰু এইবোৰ হ'ল আমাৰ ইনপুটছ না। আৰু ইয়াৰে ভিতৰত আমাৰ এক্স আৰু ৱাই আমি ইয়াতে পাম। চাপ'জ যদি এইটো এক্স হয় আৰু এইটো ৱাই হয়, চ' ৱাই আমাৰ চাপ'জ এক্স যদি হয় আমাৰ লাইক ফৰ এক্সাম্পল হাউচৰ এৰিয়া কিমান ডাঙৰ, লাইক যোনটো মাটিত আমাৰ ঘৰটো লোকেট হৈ আছে সেই এৰিয়াটো আমাৰ কিমান ডাঙৰ ন, ত' সেইটো যদি আমি এক্স কনচিডাৰ কৰোঁ, আৰু ইফালে যদি প্ৰাইচটো যদি আমি ৱাই কনচিডাৰ কৰোঁ, suppose this is price and this is like কিমান স্কুৱেৰ মিটাৰ আমাৰ এৰিয়া হয়। চ' এইটো আমি বেচিকলি এটা গ্ৰাফত প্লট কৰিব পাৰোঁ ন। গ্ৰাফত আমি এনেকৈ প্লট কৰি ল'ব পাৰোঁ এক্স ৱাই কোঅৰ্ডিনেট ইউজ কৰি কেনে। এক্স কোঅৰ্ডিনেট থাকিল ইয়াত আমাৰ ৱাই থাকিল, ইয়াত আমাৰ বেলেগ বেলেগ আমি যেতিয়া যেনেকে আমি এক্স প্লট কৰি যাম, ইয়াত চাপ'জ বেলেগ বেলেগ এক্সৰ ভেলু আছে আমাৰ ইয়াত,
for every value of x will get a value of y, right? ইয়াত ক'বা আমি বেসিক্যালি এই টেবুলটোৱে আমি ইয়াত প্লট কৰিব ট্ৰাই কৰি আছো আৰু এনেকে এনেকে আমি পদ কি ভ্যালু পাম পদ আমি কি ভ্যালু পাই গলো না মানে বেসিক্যালি এটা স্ক্যাটাৰ্ড প্লট এটা হ'ব আমাৰ something like this এতিয়া ইয়াত আমাৰ মেচিন লাৰ্নিং কেনেকে এপ্লাই হ'ব মেচিন লাৰ্নিং মডেল এটা এতিয়া ইয়াত কৰিব কি বেসিক্যালি আমি ইয়াত এটা লাইন ফিট কৰি দিম আমি suppose ইয়াতে এটা লাইন আমি ফিট কৰি দিছো okay just a straight line basic ekdom ekko like hi-fi ekko nai aro line to mane as accurate to this data jate maximum number of points ami like intersect hoi jabo pare ei line to so ete yat hobo ki suppose enako eta y value ase junto ami najano na ami eta notun house eta salu suppose h5 for like suppose amar yar amar dia asil 10 just for example যদি suppose 10 meter square or যদি ঘৰ এটাৰ দাম যদি আমাৰ like কিমান 10 লাখ rupees হয় না এনেকা টাইপৰ হয় then আৰু আমাৰ বেলেগ বেলেগ ভ্যালুছৰ কাৰণে থাকিব আমাৰ ডেটা অলৰেডি আছে মানে then what will be the value of a house মানে the price of a house whose area is like suppose like কিমান 20 না এই ভ্যালুটো কিন্তু আমাৰ ডেটা সেটত নাই কিন্তু মানে x এর ভ্যালু 20 আমাৰ ডেটা সেটত কত নাই বাট জাস্ট আমি ইমাজিন কৰি আছো হোৱাট ইফ যদি 20 স্কয়ার মিটাৰৰ যদি আমাৰ ঘৰ এটা হল হয় দেন হেতু প্রাইস কিমান হল হয় সো একদম সিম্পল আমি ইয়াত বেসিক ক্লাস 11 12 ম্যাথছ যদি আমি ইউজ কৰো ইয়াত আমি লাইনটো ইন্টারসেক্ট কৰিম ইয়াত গৈ কিনে ইন্টারসেক্ট কৰিব ন ইয়াত গৈ কিনে আমি আকৌ চাম y ক'ত আমাৰ ইন্টারসেক্ট কৰিছে না ইয়াত ড্ৰ কৰাটো বহুত গণ্ডগোল হ'ল বাট লাইক this I guess বুজিব পাৰি so yeah suppose আমাৰ 11 lakhs like so that's basically machine learning যে আমি এই just এটা লাইন ড্ৰ কৰি কিনে আমি বেলেগ বেলেগ ৰিজাল্টছ আমি প্ৰেডিক্ট কৰি আছো না এতিয়া suppose আমাৰ যদি like suppose 50 স্কয়াৰ মিটাৰৰ কাৰণে কিবা এটা যদি ঘৰ লাগিল হয় তাতো একে কথা আমি আকৌ লাইন এটা টানিম ইয়াৰ পৰা ইয়াত যাব ইয়াত ইন্টারসেক্ট কৰিল so the একে লাইনটো আমি ইয়াৰ পৰা মানে লৈ যাম y axis ত পদ ইন্টারসেক্ট কৰিব ইয়াত কিবা এটা ভ্যালু পাই গলো আমি suppose কিমান হ'ব এইটো like 30 lakhs something like that that's it basically একদম like this is basically it like machine learning algorithms ক'ব গ'লে just basic maths হয় আৰু একো নহয় like তুমি যদি বিচাৰা তুমি machine learning model এটা লিটাৰলি পেপাৰত লিখি কিনে তুমি প্ৰবলেম সলভ কৰিব পাৰা একদম like simple বহুত মানুহে নহলে বিৰাট কমপ্লিকেটেড বনাই লয় এতিয়া নেক্সট আমাৰ কি আছে ইয়াত বেসিক্যালি আমি এইটোৱে কথা কৈছো ইয়াত না ইয়াত আমাৰ স্ক্যাটাৰ্ড প্লট এটা হৈছে আৰু তাৰ মাজেদি আমি লাইন এটা জাস্ট পাস কৰি দিও এইটো লাইনটো কাৰ্ভ হ'ব পাৰে ডিপেন্ডিং অপন দা লাইক মডেল কোনটো মডেল ইউজ কৰা হৈছে ইয়াত সিন্স আমি লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল ইউজ কৰি আছো তো আমি জাস্ট স্ট্ৰেইট লাইন এটা মানে প্লট কৰিব ট্ৰাই কৰিলো ইয়াত where like our straight line equation আমি সবে জানো y is equal to wx w আমাৰ slope of the line হয় wx plus b আমাৰ constant হয় that's it আৰু এইটো ওপৰ কথা কিন্তু মই কৈ দিছো এইটো ট্ৰেইনিং ডেটা সেট হয় so in আৰু inputs যিমান আমি like input আমাৰ থাকে ন machine learning model আমি যিমান input দি আছো সেইটো আমাৰ feature set বুলি কোৱা হয় আৰু যোনটো output হ'ব আমাৰ basically আমাৰ যোনটো target previous example আমাৰ target টো আছিল যে আমি মানে ঘৰৰ প্ৰাইজেস বোৰ আমি প্ৰেডিক্ট কৰিব ট্ৰাই কৰি আছিলো মানে for some square meter of like land আমাৰ প্ৰাইসটো কিমান হ'ব so that's basically target আৰু ফিচাৰ সেট আমাৰ আছিল কি কয় আমাৰ যোনটো ঘৰৰ যোনটো স্কয়াৰ মিটাৰ আছিল এটা আমাৰ ফিচাৰ সেট আছিল ন আৰু এটা আমি লাইক বেসিক্যালি লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল আমি কৰো কি যে আমি এই ফাংচনটো ইউজ কৰো so এতিয়া কোৱেশ্চনটো আহে যে আমি গ্ৰাফটো যে বনাম মানে সৰি গ্ৰাফ নহয় এই লাইনটো যে আমি টানিম টু দা মানে প্লট এটা আমি কেনেকৈ ডিসাইড কৰিব ন যাতে অপটিমাইজ হয় এতিয়া
লাইন যোনটো আছিল আমাৰ এই লাইনটো এইটোতো এনেকেও যাব পাৰিলে হয় ন ইনফেক্ট এইটো এনেকেও যাব পাৰিলে হয় লাইক কম্পিউটাৰে কেনেকে ডিচাইড কৰিব বা মডেলে কেনেকে ডিচাইড কৰিব যে এই লাইনটো কিমান লাইক শ্লোপ কিমান হ'ব লাগিব ফৰ দ্যাট আমি so that's basically what linear regression model does so আমি just w of the line মানে যোনটো w ৰ ভ্যালুটো হ'ব সেইটোৰ ওপৰতো ডিপেন্ড কৰি আমাৰ শ্লোপটো ডিচাইড হ'ব যে ইমান দেখা হৈ আছে না আৰু ওপৰত গ'লে বেছি অপটিমাইজ কে হ'ব তো তাৰ আমি কি কৰো যে ফৰ এভৰি ভ্যালু অফ দ্য শ্লোপ মানে বেসিকলি আমাৰ যোনটো ইকুৱেশ্যনটো যে আছে আমাৰ y is equal to wx plus b আমাৰ এই যে কি আমাৰ কনস্ট্যান্ট হয় আৰু w টো আমাৰ শ্লোপ হয় সো ফৰ এভৰি ভ্যালু অফ w ন আমি এটা স্কয়াৰ এৰৰ ফাংশন ইউজ কৰি কেনে আমি ভ্যালু এটা ল'ম আৰু এই এৰৰৰ ভ্যালুটো আমাৰ হিমানে কম হ'ব লাগিব সো এৰৰ ফাংশনটো এইটো হয় আমাৰ এনজয় jwb যোনটো ফাংশন দেখা পাই আছে এইটোৱে হ'ল আমাৰ এৰৰ মানে এৰৰ ফাংশন আৰু মেচিন লাৰ্নিং মডেলৰ মেইন লাইক গোলটো এইটো হয় যে এই মেইন স্কয়াৰ এৰৰ ফাংশনটো যিমান মানে কম হ'ব পাৰে সিমান ভাল এইটোক আমি স্ট্যান্ডাৰ্ড ওয়ে আমি কষ্ট ফাংশন বুলি কওঁ সো ফৰ এভৰি ভ্যালু অফ w আমি বেসিকলি আমি এইটো চেক কৰিম আৰু এইটো নিজে কমি কমি গৈ থাকিব সো নেক্সট আমি যাওঁ সো সো এইটো গ্ৰেডিয়েন্ট ডিসেন্ট বেসিকলি হল যে আমি কেনেকে এই কষ্ট ফাংশনৰ ভ্যালুটো আমি কেনেকে নিজে নিজে কমাম ন তো সেইটো হ'ল আমাৰ গ্ৰেডিয়েন্ট ডিসেন্ট সো ইয়াত বেসিকলি এইটোৱে হৈ আছে আমাৰ এই ফাংশনটো যদি ভালকে চোৱা সো ইয়াত w আমাৰ ইউজ কৰা হৈছে শ্লোপ আৰু ইয়াত আমি আমি কনস্ট্যান্ট এটা ডিসাইড কৰিম যোনটো মানে আমি মানে বেসিকলি গ্ৰাজুৱেলি আমাৰ w ভ্যালুটো হয় বাঢ়ি যাব নহলে কমি যাব তো যদি এইটো আমাৰ এৰ ভ্যালুটো যদি আমাৰ বেছিকে হয় তো আমাৰ যোনটো jw ভ্যালুটো সেইটো মানে বহুত লাইক সোনকালে আমাৰ লাইক ইউ কেন জাস্ট ইমাজিন ৰাইট যে w ভ্যালুটো যোনটো লাইক প্ৰপাৰ যোনটো একচুয়াল w ভ্যালুটো আছে তাত বেছিকে মানে মাইনাস হৈ গৈ থাকিব বস্তুটো বাট যদি আমি লাইক এইটো এৰ ভ্যালুটো যদি কমকে আমি ধৰো সো লাইক ইট উইল বি স্লো বাট এট লিষ্ট লাইক এৰৰ হোৱা চান্সেছ কম থাকে বাট কাৰণ মাজে মাজে হ'ব কি পাৰে এতিয়া সাপোজ আমি তো চাইছ না ইমান বেয়া ড্ৰয়িং এতিয়া আমি যদি ইয়াত সাপোজ আলফাৰ ভ্যালুটো যদি আমি যদি এইটো আলফাক আমি বেসিক্যালি লার্নিং রেট বুলিও কওঁ কিন্তু লার্নিং রেট মানে বেসিক্যালি লাইক মডেলে কিমান সোনকালে লাইক মানে বস্তুটো শিকিব ন সো আমাৰ আইডিয়াটো হ'ল যে this is value of j and this is value of w so আমাৰ এইটো গ্ৰাফ আছিল ন এইটো আমাৰ গ্ৰাফ আছিল and ইয়াত আমি বেসিক্যালি আমি স্লোপ বেলেগ আমি w ৰ ভ্যালু আমি দি আছিলো সো লাইক ক'ব গ'লে আমি ফৰ এভৰি ভ্যালু অফ w আমি স্লোপবোৰ এনেকুৱা থাকিব দেখাত ন আৰু ইয়াৰ পৰা সবচে অপটিমাইজ যোনটো আমাৰ স্লোপ হ'ব আমি এইটো চুজ কৰিব লাগিব সো যেনেকে আমাৰ সাপোজ আমি লাইক মানে মডেলে আমাৰ কি কৰে ৰ্যান্ডমলি গেছ কৰিব মডেলে যে লাইক ৰ্যান্ডম এটা ভ্যালু অফ w আমাৰ গেছ কৰিব বেসিক্যালি সাপোজ ইয়াত কোড গেছ কৰিলো the value of w is this না ইয়াত কোড ভ্যালু অফ w গেছ কৰিলো এতিয়া হ'ব কি যে ভ্যালু অফ w টো লাইক গ্ৰাজুৱেলি মাইনাস হ'ব হলে লাহে কেনে কমি যাব সাপোজ কমি কেনে ইয়াত গুচি গ'ল আৰু আমি সবচে লোয়েষ্ট ভ্যালু অফ j ক'ত পাম আমি ইয়াত পাম না সো আমাৰ টাৰ্গেট হ'ল যে আমি কিবাকে ইয়াত আহি পাব লাগে সো গ্ৰেডিয়েন্ট ডিসেন্টে কি কৰিব এটাকে মানে এই যে আমাৰ w ভ্যালুটো লাহে কমাব using this like mathematical equation so every time
এভৰি টাইম আমি যেতিয়া আমাৰ লুক লাইক ফৰ এভৰি ইটাৰেশ্যন আমাৰ ভেলু অফ ডব্লিউ টো কমি কমি যাব প্ৰথম ইয়াত আহিল তাৰপিছত নেক্সট ইটাৰেশ্যনত আমাৰ আকৌ ইয়াত গ'ল ইয়াত গৈ কিনে মোটামুটি 3-4টা ইটাৰেশ্যনৰ পিছত মানে আমি গৈ পাই যাওঁ বাট আমি যদি সাপোজ ভেলু অফ আলফা যদি আমি বহুত বেছি লৈ লওঁ লাৰ্ণিং ৰেটটো হা এতিয়া কিছুমানে ভাবিব পাৰে ইমান বাৰ ইটাৰেট কৰাতকে আমি যদি বহুত ডাঙৰ এটা ভেলু লৈ লওঁ মানে একদম ইয়াৰ পৰা ডাইৰেক্ট ইয়াত জঁপিয়াই দিম বাট লাইক দেটছ এ ভেৰি লাইক বেড আইডিয়া এতিয়া এইটোত হ'ব কি যে লাইক এতিয়া সাপোজ আমি বহুত ডাঙৰ এটা ভেলু লৈ ললো অফ আলফা আলফাৰ ভেলু যদি আমি বহুত ডাঙৰকে যদি লৈ লওঁ বস্তুটো চিধা একদম ইয়াত গুচি গ'ল লাইক চ' ইনষ্টেড অফ গোয়িং টু দ্য মিনিমাম ভেলু অফ জে ইটছ লাইক এইটো অভাৰশ্বুট কৰি দিব একেবাৰে ইয়াৰে পৰা ইয়াত গৈ গ'ল দেন দেটছ নট চামথিং উই ৱান্ট না উই ৱান্ট টু কাম হিয়াৰ তাৰপিছত ইয়াৰ পৰা আকৌ ইফালে যাব ট্ৰাই কৰিব তাৰপিছত ইয়াৰ পৰা আকৌ ইফালে যাব চ' বস্তুটো কি হয় এনেকে এনেকে বাউন্স কৰি থাকিব একদম ইনফিনিটিলৈকে বাউন্স কৰি থাকিব চ' দেটছ নট চামথিং উই ৱান্ট চ' আমি এই যোনটো ভেলু অফ আলফা এইটো বহুত ভালকে মানে ডিচাইড কৰি মানে ছেট কৰিব লাগে দেটছ লাইক সেইকাৰণে লাইক অলপ কোৰ ফাণ্ডামেণ্টেলছবোৰ ক্লিয়াৰ ৰাখিলে মানে বস্তুবোৰ লাইক ভালকে শিকিব পাৰি নহ'লে আজিকালিতো চব লাইব্ৰেৰীজ ইউজ কৰি কেনে ইজিলি কৰিয়ে দিয়ে চবে মানুহে বাট যেতিয়া কোৰ ফাণ্ডামেণ্টেলছবোৰ ঠিক থাকে তেতিয়া মানে কোডবোৰ লিখাতেও অপটিমাইজ থাকে shit. তো ইয়াত সেইটোৱে লিখা হৈছে না ছেট আৰু এইটোৱে এই লাৰ্ণিং ৰেটৰ কথাই কোৱা হৈছে ইয়াত যোনটো ক'লো বেছি স্মল হ'লেও প্ৰব্লেম টাইম লাগিব টু লাৰ্জ হ'লেও প্ৰব্লেম বহুত ডাঙৰ ষ্টেক লাগিব অভাৰশ্বুটো কৰি দিব পাৰে আৰু ইট ফেইল টু কনভাৰ্জ টু দ্য মিনিমাম ভেলু অফ জে লাইক দেটছ দ্য মিনিমাম ভেলু অফ কষ্ট ফাংচন তো সেইটোৱে হয় আমাৰ আৰু হা কামিং টু লাইক যোনটো আমাৰ মেচিন লাৰ্ণিং মডেলৰ যোনটো পাইপলাইন থাকে চ' আমি ফাৰ্ষ্ট ষ্টেপ আমি যেতিয়া আমি মডেল এটা বনাওঁ তাৰ ফাৰ্ষ্ট ষ্টেপটো থাকে যে আমি ডেটা কালেক্ট কৰোঁ হা প্ৰথমতে আমি ডেটা কালেক্ট কৰি লওঁ বেচিকেলি CSV ডেটা থাকে কাইকেলৰ পৰা উঠালে হৈ গ'ল তাৰপিছত আমাৰ নেক্সট ষ্টেপ থাকে প্ৰি প্ৰচেছিং চ' যেতিয়া আমি ডেটা উঠাওঁ ত' ডেটা উঠালে হয় কি এভৰি টাইম আমাৰ ডেটাটো ভালকে ৱেল প্ৰিপেয়াৰ্ড ডেটাটো নাপাওঁ কাৰণ হিউমেন এৰাৰ বহুত থাকে ডেটাত মানুহে টাইপ কৰাটো ভুল কৰিব পাৰে তাৰপিছত ডেটা এণ্ট্ৰিটো ভুল হ'ব পাৰে এনেকুৱা হিউমেন এৰাৰ্ছ থাকে মিচিং ডেটা থাকিব পাৰে চ' তাত আমি কি কৰোঁ ইনষ্টেড অফ লাইক ইগন'ৰ আৰু যদি আমি ইগন'ৰ কৰি দিওঁ চ' লাইক মেচিন যোনটো আমাৰ এলগৰিদম থাকে এইটো প্ৰপাৰলি ৱৰ্ক নকৰিবও পাৰে চ' আমি তাত বেষ্ট কাম কি কৰিব পাৰোঁ যে তাৰে যোনটো চাপ'জ ফৰ এক্সাম্পল আমাৰ চাপ'জ একেই টেবুল এটা আছে আমাৰ এই টেবুলত কি হ'ল যে আমাৰ চাপ'জ এইটো এটা কলম আছে কলম A1 ইয়াত আমাৰ বহুত ডেটা আছে নিউমেৰিক ডেটা নিউমেৰিক ডেটা বেচিকেলি লাইক নাম্বাৰছত আছে ইয়াত কি হ'ল এইখিনি জেগাত আমাৰ ডেটা নাই ইয়াত এটা এমটি স্পেচ আছে বেচিকেলি নাল প্ৰব্লেম চ' ইয়াত আমি কি কৰিম এই পুৰা ডেটাৰ যিমান নাম্বাৰছ আছে তাৰে আমি এভাৰেজটো আমি ইয়াত সোমাই দিব পাৰোঁ না এভাৰেজ ইয়াত সোমাই দিব পাৰোঁ চ' খালী জাগাতকে আমি তাত এভাৰেজ সোমাই দিলোঁ চ' দেটছ বেটাৰ দেন কিপিং ইট এমটি অৰ এলছ ইয়াত আমি মিডিয়ানো সোমাই দিব পাৰোঁ আৰু আই মিন মিডিয়ান স্কুৱেৰ দেটছ গুড টু চ' এনেকুৱা কিছুমান ষ্টেপছ থাকে মানে প্ৰি প্ৰচেছিঙৰ ষ্টেপছ আৰু ষ্টেপছবোৰ কৰিলে মানে আমাৰ লাইক বস্তুটো মানে বেছি অপটিমাইজকে হয় কামবোৰ লাইক দেটছ ইট ডেটা ক্লিনিং মিচিং ডেটা হেণ্ডলিং স্কেলিং কৰা আৰু এটা প্ৰব্লেম থাকিব পাৰে কিছুমান চাপ'জ কোনোবাই লাইক চাপ'জ এই ইউনিটৰ আমাৰ প্ৰব্লেম থাকিব পাৰে চাপ'জ মিটাৰ্ছতো আছে কিলোমিটাৰ্ছতো আছে ডেটাটো তাত প্ৰব্লেম হ'ব ত' ডেটাটো ইকুৱেল হ'ব পাৰে ইকুৱেলে হ'ব লাগিব আৰু কিছুমান প্ৰব্লেম থাকিব পাৰে যে CSV ডেটাত মাজে মাজে কি হয় যে লাইক ডেটাৰো টাইপ থাকে ন কম্পিউটাৰ চায়েন্সৰ ষ্টুডেণ্ট আমি চব জানো ডেটা টাইপছ থাকে চ' ইনষ্টেড অফ কিছুমান ফ্লুইড ডেটা টাইপছ থাকিব বাট মাজে মাজে আৰু অবজেক্টো আছে তাত
and that's different like story আৰু এইটো ইগনোৰ কৰিব লাগিব অবজেক্টটো আমি মেচিন লাৰ্নিং মডেল সোমাব নোৱাৰো ন আলফা এই ক্যাৰেক্টাৰ টাইপ ডেটাও থাকিব string type dataও থাকিব সো এই বেলেগ ডেটা এতিয়া যদি এটা কলমত যদি বেলেগ টাইপৰ ডেটা থাকে তো এই ডেটাটো হ্যান্ডল কৰিব জানিব লাগিব আৰু তাত মানে ভেৰিয়াছ টাইপ অফ প্ৰসেসেস আমি ইউজ কৰো এতিয়া এইটো এটা সেশনত কমপ্লিট কৰা পসিবল নহয় এইবোৰ বস্তু সো এইটো সবে নিজে চাই ললে হ'ল আৰু তাৰপিছত কামিং টু ডেটা ক্লিন কৰাৰ পিছত আমি ডাইৰেক্টলি আমি লাইক ডেটাটো বেসিক্যালি আমি ট্ৰেইন কৰো আৰু ট্ৰেইন কৰাৰো আমাৰ প্ৰসেস থাকে লাইক ফৰ এক্সাম্পল এতিয়া কথা হ'ল যে সাপোজ ইমানমান আমাৰ ডেটা আছে হা ইমানমান আমাৰ ডেটা আছে এখন আমি গোটেই ডেটাটো ইউজ কৰি কেনে এইটো আমাৰ ট্ৰেইনিং সেট আমি গোটেই ডেটাটো আমি মেচিন লাৰ্নিং ল্যাঙ্গুৱেজত যদি আমি ফিট কৰি দিওঁ তো তাত কি হ'ব এতিয়া সাপোজ বেসিক্যালি এটা যদি ৰিয়েল লাইফ এক্সাম্পল আমি লওঁ হিউম্যান এটাক যদি মই কৈ দিওঁ যে ফৰ লাইক এই হাউস প্ৰাইচিঙৰ এক্সাম্পলটো আমি যদি কওঁ যে ফৰ লাইক সাপোজ 100 মিটাৰছ অফ ল্যান্ড আমি 1 crore rupees দিব লাগিব আৰু মই যদি সেই একে হিউম্যানক যদি আকৌ এবাৰ সেম কোৱেশ্চনে হলো যে ফৰ 100 মিটাৰছ অফ ল্যান্ড কিমান মানে দিব লাগিব মই তো ইট ডাজন্ট মেক সেন্স না আমি তাৰ একচুয়াল ইউটিলাইজ কৰা নাই বস্তুটো কিন্তু অলৰেডি জানিবই এতিয়া কথাটো বেলেগ হ'ল হয় যে তাক আমি যদি 200 মিটাৰছ অফ মানে ল্যান্ডত ভ্যালু কিমান হ'ব সেইটো যদি তাক সুধো সেইটো বেলেগ হ'ল হয় না সো আমি ইয়াত কি কৰো যে ডেটাটো বেসিক্যালি আমি স্প্লিট কৰিব লাগিব স্প্লিট কৰি কেনে আমি ডিভাইড কৰিব লাগিব এটা হ'ব আমাৰ ট্ৰেইনিং ডেটা সেট হা ইয়াত হ'ব আমাৰ ট্ৰেইন ইমানৰ আমাৰ ট্ৰেইন হৈ গ'ল আৰু ইফালে হ'ব আমাৰ টেষ্ট এইটো কৰাৰ পাৰপাসটো এইটোৱে হ'ল যে যোনটো ডেটাত আমি ট্ৰেইন কৰিম না এইটো ডেটা আৰু টেষ্ট ডেটাটো বেলেগ থাকিব লাগে কাৰণ ট্ৰেইনিং ডেটাটো যদি আমি মেচিন লাৰ্নিং মডেলে যোনটো ট্ৰেইনিং ডেটাৰ ওপৰতো নিজে ট্ৰেইন হ'ব আৰু সেই একে ট্ৰেইনিং ডেটাৰ কোৱেশ্চনছ বোৰে যদি আমি মেচিন লাৰ্নিং মডেলক যদি আকৌ সুধো তেতিয়াতো কাৰেক্ট এনসাৰে দিব ন লাইক 100% একুৰেচিটো আমাক লাইক এইটো বহুত অবভিয়াছ হৈ যাব মেচিনটো অলৰেডি জানে বস্তুটো কিমান হ'ব সো টেষ্ট কৰিবৰ কাৰণে ডেটাটো স্প্লিট কৰি লওঁ মাজে বেষ্ট হয় আমি 75% আমি ট্ৰেইনিং কৰি ললো আৰু বাকি 25% অফ ডেটা আমি টেষ্টৰ কাৰণে ইউটিলাইজ কৰো আৰু মাজে এইটোও হয় যে এনেকাও কিছুমান লাইক এইটোতো বহুত বিগিনাৰ ফ্ৰেন্ডলি হৈ গ'ল এক্সপ্লেনেশ্যন আৰু আমি কৰো কি যে তিনিটা গ্ৰুপটো আমি ডিভাইড কৰিব পাৰো এইটো হৈ গ'ল আমাৰ ট্ৰেইন এইটো হ'ব আমাৰ ভ্যালিডেশন তো ভ্যালিডেশনত আৰু এইটো হ'ব আমাৰ টেষ্ট আৰু ট্ৰেইন একে কাম কৰিব ভ্যালিডেশনত কি হ'ব আমাৰ যোনটো আমাৰ লাইক মেচিন লাৰ্নিং মডেলত যেনেকা পেৰামিটাৰ্স থাকে যেনেকা আমাৰ অলপ আগতে আমি শিকিলো লিনিয়াৰ ৰিগ্ৰেশ্যনত যেনেকা আমাৰ পেৰামিটাৰ্স আছিল যেনেকা লাৰ্নিং ৰেট আছিল আমাৰ w আছিল আমাৰ পেৰামিটাৰ ন এইবোৰ পেৰামিটাৰ সেট কৰিবৰ কাৰণে আমাৰ আমি লাইক ফৰ হোৱাট ভ্যালু অফ এই যে কি লাইক আলফা আমি সবচে বেষ্ট ৰিজাল্টস পাম ন এইটো বস্তু চেক কৰিবৰ কাৰণে ভ্যালিডেশন সেট আমি ইউজ কৰো তো এইটোৱে কাম আমাৰ এতিয়া বেলেগ মেচিন লাৰ্নিং মডেলছৰ কাৰণে বেলেগ পেৰামিটাৰ থাকিব সো দ্যাটস ইট আৰু লাইক দেন আফটাৰ ট্ৰেইনিং আমি ফাইনেল ষ্টেপ হ'ব আমাৰ ডিপ্লয়মেন্ট সবে ইয়াত জানেই চাগে সবে ৱেব ডেভেলপমেন্ট কৰিয়ে থাকে আৰু সিন্স আমি লাইক মেচিন লাৰ্নিং মডেলছ বনাওঁতে আমি পাইথন ইউজ কৰো সো লাইক ফাষ্ট এপিআই জেংগো ইউজ কৰা বেছি ভাল অপচন আৰু লাইক ডাইৰেক্টলি ইম্পোৰ্ট কৰি কেনে এপিআই ডিপ্লয় কৰি দিব পাৰি হা এতিয়া বেষ্ট পাৰ্ট ফান পাৰ্ট এতিয়া ট্ৰাই কৰিম যে প্ৰেক্টিকেলি ডেমনষ্ট্ৰেশ্যন এটা দিব ট্ৰাই কৰিম হা মই তোমালোকক সো এইটো বেসিক্যালি জুপিটাৰ নোটবুক হয় ইয়াত মই অলৰেডি আৰু এটা মই সাইট এটা দেখাই দিওঁ তোমালোকক হা সাইটটো হ'ল ক্যাগল বুলি কয় এইটো সো ইয়াত ক্যাগলত গৈ কিনে বহুত ডেটা সেট পাই যাব তোমালোকে তাৰপিছত ইয়াত প্ৰেক্টিছো কৰি থাকিব পাৰা ইয়াত ইমান কমিউনিটি এটাও আছে এইবোৰ ইন্টাৰেক্ট কৰিব পৰা চাব পৰা কোনে কি প্ৰজেক্ট বনাইছে লাইক ডেটা সেট বোৰ ইউজ কৰি কিনে ইয়াত মই এই সেম কেলিফৰ্নিয়া হাউচিং
প্ৰাইজৰ এটা ডেটা ছেট ইয়াৰ পৰা উঠাই লৈছো মই ইয়াত বেচিকলি হাউচেছ বোৰ আছে আৰু হাউচেছ বোৰ প্ৰপাৰ্টিজ আছে কিমান ৰুমছ আছে টোটেল বেডৰুমছ কিমান আছে আৰু লাইক লংগিটিউড লেটিটিউড এনেকা পপুলেশ্যন মানে ডেটা এটা আছে বহুত ডাঙৰকে তো সেইটো মই একদম চিম্পলকে ডাউনলোড কৰি লৈছো নিজৰ পিচিত আৰু ইয়াত মই এটা ফল্ডাৰ এটা বনাই কেনে তাত সোমাই লৈছো ইন ডাইৰেক্টৰীত চ' মই ইয়াত এতিয়া মই টাইম ছেভ কৰিবৰ কাৰণে মই ইয়াত কি কৰিম চ' লাইক মই টাইপ কৰি নাথাকো আৰু চব কোডখিনি মই অলৰেডি এটা বনাই থৈ দিছো চ' মই ইয়াৰ পৰাই কপি পেষ্ট কৰি মই লাইক ইচ এণ্ড এভৰি লাইন অফ কোড মই এক্সপ্লেইন কৰি যাম আৰু হোপফুলি তোমালোকে বুজি পাই যাবা মই লাইক কি কৰিব ট্ৰাই কৰি আছো ইয়াত চ' এটা নোটবুক বনাওঁ চ' প্ৰথমতে আমাৰ যিমান লাইক ইম্পৰ্টেণ্ট আৰু যোনবোৰে আৰু যদি কোনোবাই যদি লাইক জুপিটাৰ নোটবুকছৰ লগত মানে ফেমিলিয়াৰ নহয় চ' ইয়াত বেচিকলি আমি পাইথন কোডেই ইউজ কৰি আছো লাইক একদম চ' ইচ এণ্ড এভৰি চেল আমি ছেপাৰেটলি ৰান কৰিব লাগে আৰু বাছ সিমানেই যি ডিফাৰেণ্ট বাকী একো নাই ছেমেই হয় জাষ্ট পাইথন কোড একদম নৰ্মেল চ' ইয়াত ষ্টাৰ্টিঙত যোনটো ব্লক আছে ইয়াত বেচিকলি আমি পাণ্ডাছ ইম্পৰ্ট কৰিছো মেটপ্লটলিব আৰু আমি মেচিন লাৰ্ণিং আমি যোনবোৰ এলগৰিদমছ আমি ইউজ কৰিম এইবোৰ চাইকিট লাৰ্ণ নামৰ লাইব্ৰেৰী এটাৰ পৰা আহে চ' সেইটো আমি ইনষ্টল কৰি ল'লে হ'ল তাৰ পৰা আমি লিনিয়াৰ ৰিগ্ৰেশ্যন আৰু ট্ৰেইন টেষ্ট স্প্লিট মই শিকালো অলপ আগতে চেম ডেটা ছেটটো আমি স্প্লিট কৰি ল'ব লাগিব ট্ৰেইন আৰু টেষ্ট ডেটা ছেটত চ' আমি জাষ্ট সেইটোৱে কৰিম মানে এইটো আমি এতিয়া নতুন আমাৰ যোনটো নোটবুক ইয়াত পেষ্ট কৰি ল'ম আৰু ৰান কৰি দিম হৈ গ'ল এতিয়া আমি কি কৰিম আমাৰ যোনটো এতিয়া ইয়াত চাব পৰা মই ইয়াত ডাইৰেক্টৰীত অলৰেডি মই ছেভ কৰি থৈ দিছো housing.csv এইটো আমাৰ ডেটা ছেট হয় এইটো আমি ৰিড কৰি ল'ম ইয়াত this line of code চ' আমাৰ এইটো ৰিড হৈ গ'ল এতিয়া যদি আমি DF বুলি মাৰি দিওঁ চ' এইটো আমাৰ পুৰা ডেটা ছেটটো ওলাই গ'ল ইয়াত চবে চাই ল'ব পৰা কিমান কি আছে টোটেল 20,000 মান আমাৰ ৰ'জ আছে ভালেখিনি ইনপুট আছে আৰামছে ডিচেণ্ট এটা মডেল ওলাই যাব আমাৰ ইয়াৰ পৰা চ' আমি আৰু যদি আমি মানে আমাৰ যোনটো ডেটা ছেট আছে অলপ ডিটেইলত যদি ইনফৰমেশ্যন লাগে তো আমি এইটো আমি ট্ৰাই কৰিব পাৰোঁ df.info চ' ইয়াত চাব পৰা একদম তোমাৰ লাইক কাউণ্টবোৰ কিমান আছে তোমাৰ বেলেগ বেলেগ কি ডেটা তোমাৰ কলমছবোৰ কি আছে আৰু ডেটা টাইপ চাব পৰা কি আছে ফ্লোট আছে আমাৰ ইভেন ইয়াত অবজেক্ট ডেটা এটাও আছে চ' এইটো কি কৰিব লাগে মই পিছত কৈ দিম আৰু এটা ইণ্টাৰেষ্টিং বস্তু চাব পৰা ইয়াত টোটেল বেডৰুমছ তুমি চাব পৰা চ' 2064 আছে মানে চৰি 20640 আছে বাট ইয়াত আউট অফ নো ৱে 20433 আছে চ' দেট মিনছ যে আমাৰ ইয়াত মিচিং ডেটাও আছে চ' এইটো আমি হেণ্ডেল কৰিব লাগিব এতিয়া লাহেকে এইটোও চাম কেনেকে আমি হেণ্ডেল কৰোঁ মিচিং ডেটাবোৰ এতিয়া নেক্সট আমি মিচিং ডেটাটো আমি হেণ্ডেল কৰিম চ' এইটো আহি গ'ল আমাৰ ডেটা প্ৰি প্ৰচেছিঙৰ যোনটো ষ্টেপ আছিল আমাৰ এইটো আমি কৰিম চ' ইয়াত আমি বেচিকলি আমি কি কৰি আছো ইয়াত আমি কি কৰি আছো যোনটো আমাৰ লাইক টোটেল বাথৰুমছ যোনটো আমাৰ টোটেল বেডৰুম যিমান আমাৰ কলম আছিল তাৰে পৰা আমি মিডিয়ান যোনটো আছে এই টোটেল বেডৰুমৰ সেইটো আমি ফিল কৰি দিছো বেক টু দ্য কলম এই কোডত জাষ্ট বেচিকলি ইমানেই হৈ আছে যে আমি যিমান আমাৰ টোটেল যিমান আমাৰ লাইক বেডৰুমছ আছিল তাৰে আমাৰ অভাৰঅল আমি মিডিয়ানটো ওলালো আৰু যিমান ডেটা আমাৰ মিচিং আছিল তাতে আমি মিডিয়ানটো সোমাই দিলো দেটছ ইট এণ্ড দেন নেক্সট আমাৰ আৰু আমাৰ কি আছিল প্ৰব্লেম যে আমাৰ মাজতে এটা অবজেক্ট ডেটা টাইপৰো বস্তু এটা আছিল আৰু লাইক লিনিয়াৰ ৰিগ্ৰেশ্যনত আমি অবজেক্টছটো আমি ইউজ কৰিব নোৱাৰিম চিন্স আমি নিউমেৰিক ডেটাৰ লগত আমি কাম কৰি আছো চ' হয় ফ্লোট বা ইণ্টিজাৰ টাইপৰ ডেটাই আমাক লাগিব চ' আমি চিম্পলি কি কৰিম যিমান যোনটো আমাৰ অবজেক্ট টাইপ যোনটো আমাৰ ডেটা আছিল সেইটো আমি জাষ্ট ড্ৰপ কৰি দিম df.drop ইউজ কৰি কিনে এইটো মানে কলমটো আমাৰ ৰিমুভ হৈ গ'ল পুৰা ডেটা ছেটৰ পৰা
তো এতিয়া কোনো টেনশ্যন নাই, পুৰা আমি ইউজ কৰিব পাৰিম অপটিমাইজ এইখিনি। তো এতিয়া আমাৰ নেক্সট ষ্টেপ হ'ল আমি ট্ৰেইন বেচিকলি আমি লিনিয়াৰ ৰিগ্ৰেশ্যন মডেলটো আমি জাষ্ট ইম্পৰ্ট কৰি ল'ম আৰু ফিট কৰি দিম এইটো লাইন অফ কোড ইউজ কৰি কেনে। আচ্ছা মই আগৰ কোডটো লিখি আনিম, চৰি। চ' ইয়াত আমি ট্ৰেইন কৰাৰ আগতে আমি কি কৰিব লাগিব যে আমি ডেটাটো স্প্লিট কৰিব লাগিব। চ' এক্স এণ্ড ৱাই কলমছ আমি লৈ ললো। এতিয়া আমাৰ এক্সত আছে আমাৰ যোনটো হাউচৰ যোনটো ভেলুটো, মানে এক্স কলমত আমি কি কৰিছো, একচেপ্ট আমি কি মিডিয়ান হাউচ ভেলু, মানে হাউচৰ যোনটো ভেলু আছে, হাউচৰ ভেলু বাদ দি যিমান কলমছ আছিল আমি চব এক্স এক্সিছত আমাৰ লৈ ললো আৰু ৱাই এক্সিছত জাষ্ট কি থাকিল আমাৰ হাউচৰ ভেলুটো। চ' বাই ইউজিং এভৰি আদাৰ কলম আমি হাউচৰ যোনটো ভেলু আমি এইটো প্ৰেডিক্ট কৰিব ট্ৰাই কৰিম। চ' সেইটো আমাৰ মটো। আৰু ইয়াত আমি এক্স আৰু এতিয়া তলৰ লাইনটো চাব পাৰা, আমি এক্স ট্ৰেইন এক্স টেষ্ট ৱাই ট্ৰেইন ৱাই টেষ্ট বুলি আমি ছেপাৰেট কৰি লৈছো। জাষ্ট এইটোৱে আমাৰ যোনটো মই শিকাইছিলো অলপ আগতে, আমি ট্ৰেইন টেষ্ট স্প্লিট কৰি কেনে বস্তুটো আমি বেলেগ এটা ৰেচিঅ'ত আমি জাষ্ট ডিভাইড কৰি ল'ম বস্তুটো, যাতে আমি ট্ৰেইন কৰিবৰ কাৰণে আমাৰ ডেটা ছেপাৰেটলি থাকে আৰু টেষ্ট কৰিবৰ কাৰণে আমাৰ ডেটা ছেপাৰেটলি থাকে। তো তাৰপিছত নেক্সট ষ্টেপ আমি জাষ্ট মডেলটো ফিট কৰি ল'ম। মডেল ফিট হৈ গ'ল। এতিয়া আমাৰ যোনটো নেক্সট আমি যোনটো আমাৰ লাইন অফ কোড, ইয়াত আমাৰ বেচিকলি আমাৰ কি হ'ব, যোনটো আমাৰ মডেলৰ কিমান একুৰেচি হয় সেইটো আমি চাই ল'ব পাৰিম। আমি ইয়াত চাব পৰা ৱাই প্ৰেডিকশ্যন। চ' ইয়াত আমি এক্স যোনটো টেষ্টিং যোনটো আমাৰ ডেটা আছিল সেইটো ইউজ কৰি কিনে আমি ৱাই প্ৰেডিক্ট কৰিম, আৰু সেই ৱাই প্ৰেডিক্টেড ৱাই আৰু ৱাই যোনটো টেষ্ট, এতিয়া ৱাই টেষ্টত কিন্তু আমাৰ একচুৱেল ডেটাটো আছে আৰু ৱাই প্ৰেডিকশ্যনত আমাৰ যোনটো মডেলে প্ৰেডিক্ট কৰে সেইটো ডেটা আছে, আৰু সেইটোৰ মাজত আমি একুৰেচিটো ওলাব ট্ৰাই কৰিম যে লাইক কিমান পাৰ্চেণ্ট লাইক মিলিছে বা কিমান মিলা নাই, চাওঁ কিমান মিলিছে। চ' আমাৰ একুৰেচি হ'ল 61.39%। I mean, বেয়া নহয়, বাট লাইক কিবাটো লাইক ইটছ প্ৰেডিক্টিং এটলিষ্ট চামথিং না। আৰু মডেলটো আৰু ইম্প্ৰুভ হ'ব যদি আমি লাইক আৰু অপটিমাইজ লাইক বেলেগ আমি লাইক লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল সিমানো লাইক ঠিক নহয়, বাট ইয়াতকে বেটাৰ মডেলছ এভেইলেবল আছে, সেইবোৰ ইউজ কৰি কিনে আৰু আমি পেৰামিটাৰ্ছবোৰো এতিয়ালৈকে আমি এডজাষ্ট কৰা নাই, আৰু বহুত আমি ডেটা প্ৰি প্ৰচেছিঙতো আমি বহুত টাইম স্পেণ্ড কৰিব পাৰিলো হয় বস্তু কৰি যাতে বস্তুবোৰ আৰু অপটিমাইজকে, তেতিয়া আমি মোটামুটি 61% যোনটো আছে এইটো মোটামুটি আমি 95 মান্থত লৈ যাব পাৰিলো হয়, চেঞ্চ টাইম নাই আজি কিমান। চ' আমি এনেকে এডজাষ্ট কৰিম। আৰু নেক্সট আমি ইয়াত চাব পৰা, আমি নিজে এটা কাষ্টমাইজ আমি ডেটা ফ্ৰেম এটা বনাই লৈছো য'ত আমাৰ লংগিটিউডৰ ভেলু দি আছে, লেটিটিউডৰ ভেলু দি আছে, মানে হাউচৰ এজ, টোটেল ৰুমছ, চব মানে কলমছ যেনেকুৱা আছে সেনেকুৱা এটা আমি ডেটা ফ্ৰেম আমি এটা বনাই লৈছো এণ্ডাছৰ ডেটা ফ্ৰেম। আমি এতিয়া কৰিম কি, এই ডেটাটো আমি দি কেনে আমি হাউচৰ ভেলুটো আমি ওলাব ট্ৰাই কৰিম। ত' আমি যদি ট্ৰাই কৰো, এই ডেটাটো বেচিকলি আমি ফিট কৰি দিম আমি ইয়াত মেচিন লাৰ্নিং মডেল ফিট কৰি কিনে আমি ইয়াৰ আউটপুট এটা ওলাব, চাওঁ কিমান ওলাই আমাৰ হাউচৰ প্ৰাইচ। চ' এইটো হ'ল আমাৰ ইমান ডলাৰ আমাৰ হাউচৰ প্ৰাইচ হ'ব যদি আমাৰ ইমান প্ৰপাৰ্টিজ থাকে, লাইক কলমছৰ প্ৰপাৰ্টিবোৰ যদি ইমান হয়, চ' আমাৰ ইমান লাইক হাউচৰ লাইক কি কয় প্ৰাইচ হ'ব। চ' দেটছ ইট, হোপফুলি চবে বুজি পাইছা লিনিয়াৰ ৰিগ্ৰেশ্যন মডেল কেনেকে কাম কৰি আছে আমাৰ ইয়াত। আৰু মই তোমালোকক আৰু এটা মডেল এটা শিকাই দিব পাৰো, চিন্স টাইম আছে ষ্টিল। চ' লাইক মই যেতিয়া আমাৰ লাইক ৱৰ্কশ্বপটো ষ্টাৰ্ট হোৱাৰ আগতে মই এটা এক্সাম্পল এটা লৈছিলো যে আমি কেনেকে স্মল মিডিয়াম লাৰ্জ চাইজৰ আমি টিচাৰ্ছবোৰ আমি লাইক প্ৰেডিক্ট কৰিব পাৰো ইউজিং মেচিন লাৰ্নিং মডেল না। ত' আমাৰ আৰু এটা আমাৰ কি কয়
মেচিন লাৰ্নিং মডেল আছে, এইটোৰ নাম হ'ল K-mean. So আমি K-mean মডেল ইউজ কৰি কিনে আমি কৰো কি, আমি বেচিকলি আমি যোনটো এক্সাম্পল মই দিছিলো বেলেগ বেলেগ টিচাৰৰ চাইজবোৰ কেনেকে আমি লাইক বেচিকলি আমি লাইক পেটাৰ্ণ এটা বিচাৰিব ট্ৰাই কৰি আছো, লাইক আনচুপাৰভাইজড মেচিন লাৰ্নিং মডেল. So ইয়াত হ'ব কি চাইজ আছে. So suppose আমাৰ x axis আমাৰ আছে suppose like width আছে, টিচাৰৰ width কিমান হ'ব না, width আছে, আৰু এইফালে আমাৰ y axis আছে আমাৰ length l. So এতিয়া বেলেগ বেলেগ টিচাৰৰ কাৰণে আমি বেলেগ বেলেগ ভ্যালু পাম ইয়াত, এনেকা এনেকা একদম স্ক্যাটাৰ্ড থাকিব ইয়াত ভ্যালুটো. People comes in all shape and sizes. আচ্ছা হ্যাঁ, ব্যাকটেরিয়া লাগি আছে একটু. ওকে ফাইন. সো ইয়াত এতিয়া মেচিন লাৰ্নিং K-means কি কৰিব, আমি লাইক K-means আমি এতিয়া আমাৰ আমি কি কৰিব বিচাৰিছো যে আমি স্মল, মিডিয়াম আৰু লাৰ্জ সাইজৰ আমি লাইক টিচাৰ্ছবোৰ আমি ডিভাইড কৰিব বিচাৰিছো ন. সো ইয়াত হ'ব কি যে আমি তিনিটাকে আমি চেণ্টাৰ্ছ আমি লৈ ল'ম. চেণ্টাৰ্ছবোৰে কি কৰিব যে আমি সাপোজ ইয়াত এটা ডটত আমি চেণ্টাৰ ললো, ইয়াত কোৱা এটা মেচিন লাৰ্নিং মডেলে আমাৰ লাইক এজিউম কৰি ল'ব যে অমুক অমুক পজিশ্যনত চেণ্টাৰ আছে. তো ইয়াত হ'ব কি এতিয়া ইহঁতে নিজৰ লগত নিজৰ চাৰাউণ্ডিঙত যিমান ডটছবোৰ আছে নিজৰ লগত এছ'চিয়েট কৰি ল'ব, আৰু কৰিব কি ইহঁতে নিজৰ মিডিয়া নলাই কেলে বেলেগ এটা চেণ্টাৰ চিলেক্ট কৰি ল'ব. চ' এই শুনিব বহুত কমপ্লিকেটেড লাগিব পাৰে, বাট এতিয়া হ'ব কি যে এই যোনটো লাইক এতিয়া সাপোজ ফৰ ইটোৰে এক্সাম্পল সাপোজ দিছ ইজ স্মল হা, এতিয়া হ'ব কি ই নিজৰ লগত সাপোজ এইকেইটা এছ'চিয়েট কৰি ল'ল, দিছ আৰ দ্য নিয়াৰেষ্ট টু মি না, দ্য নিয়াৰেষ্ট টু মি, দেন ইহঁতৰ কি কৰিব লাইক চবৰে পৰা ডিষ্টেঞ্চটো কেলকুলেট কৰি ল'ব, ডিষ্টেঞ্চটো কেলকুলেট কৰি কেনে এভাৰেজ ওলাই কেনে যোনটো লাইক ক্লজেষ্ট টু দ্য এভাৰেজ হ'ব ন, এইটো চেণ্টাৰ দি চিলেক্ট কৰি ল'ব আকৌ. দেন সাপোজ ক্লজেষ্ট টু এভাৰেজ আমাৰ এইটো চেণ্টাৰত আছিল চেণ্টাৰ আছিল ন, দেন আমি যোনটো আমাৰ অৰিজিনেল যোনটো আমাৰ ডট আছিল সেইটো আমি ৰিজেক্ট কৰি কেনে আমি ইয়াত আমি শিফ্ট হৈ যাম. এণ্ড দিছ প্ৰচেছ কণ্টিনিউছ, এণ্ড লাইক আফটাৰ চাৰ্টেন ইটাৰেশ্যন হ'ব কি যোনটো আমাৰ লাইক এনেকে যোনটো লাইক চেণ্টাৰাইজ পৰা চেঞ্জ নহ'ব, ইট লাইক কাম টু এ লাইক ষ্টেডি লাইক ইকুইলিব্ৰিয়ামত আহি যাব গোটেইকেইটা. তো ইয়াত এনেকে হ'ব কি কৰোঁতে বস্তুটো ইয়াত যোনটো স্মলৰ যোনটো চেণ্টাৰ আছিল ন, স্মলৰ চেণ্টাৰটো ইয়াত আহি যাব, মিডিয়ামটো ইয়াত আহি যাব, আৰু লাৰ্জৰটো ইয়াত আহি যাব. চ' ইয়াত তাৰপিছত আৰামছে এইটো আমাৰ ডিভাইড হৈ যাব এনেকে. আৰামছে এনেকে ডিভাইড হৈ যাব, আৰু ইট মেক চেন্স অলছো. তোমাৰ যদি ৱেইট কম থাকে আৰু লেংথ কম থাকে সেইটো স্মল হ'ব, আৰু যোনটো আমাৰ এম চাইজৰ যোনবোৰ থাকে সেইখিনি মাজত ক'ৰবাত হ'ব, আৰু যোনটো লাৰ্জ চাইজৰ মানুহবোৰ থাকে সিহঁতৰ এইফালে ক'ৰবাত হৈ যাব চাইজেছবোৰ. চ' দেটছ ইট. এইটো তোমাৰ এটা আনচুপাৰভাইজ মেচিন লাৰ্নিং মডেলৰো এক্সাম্পল এটা হৈ গ'ল.